আমাৰ মৌমনৰ খটখটীয়া কাম আৰম্ভ দুষ্ট এডাল মোক দিছা এডাল ল'ম নাচি নাচি কাম কৰিছে আকৌ এতিয়া এখন উঠিব নোৱাৰে নহয় এতিয়া এখন বজাই চাই এতিয়া নুঠে এখনতে খোজকাঢ়িব পৰা হৈ গ'ল সেইটো কি আকৌ সেইটো কি কৰে সেইটো এনেকৈ অঁ এনেকৈ তাত গা ধুৱে আহা বাহিৰত যাওঁ মৌমনৰ এইটো ৰুমত ঢেৰ কাম ওলায় ঢেৰ বস্তুৱে আছে তাই খেলিবলৈ দুষ্ট কৰিবলৈ অঁ গেজু কোনজনী এজনীয়ে বদমাছি কি বাজিলে সেইটো কি সেইটো দাঁতাতি কি বজাৰ দিয়া ধুই থোৱা কাপোৰবোৰ মোৰ মানে আকৌ অনা নিয়া কৰিবলৈ লাগি গ'ল তাতে থোৱা ধুনুকে থোৱা কাপোৰ জাপিও লাভ নহৈছে অ' সেইটো কেলে আকৌ তুমি পিন্ধিয়ে আছা এটা গা ধুই উঠি পিন্ধিবা এইটো অ' কি খাবা কেনেকৈ খাবা মই মানে নিজে খাবলৈ শিকিছে দেই পানী খালি দাঙিব নাযায় অঁ হ'ল এইটো বন্ধ কৰি দিয়া বাবা আমাৰ ছোৱালীজনী চব জানে এই তাত থৈ দিম হেল্ল' এভৰিৱান হিমা হবিজ চেনেলৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ কি খবৰ সকলোৰে নিশ্চয় ভালে আছে আমাৰো ভাল আপোনালোকৰ আশীৰ্বাদত আৰু ভগৱানৰ আশীৰ্বাদত আৰু মৌমন আগফালে বহি খেলি আছে মোবাইল এটা দি বহাই থৈছোঁ অকণমান সময় তাই মোবাইল চাই আৰু নক্ষত্ৰ গ'ল স্কুললৈ গতিকে সি স্কুল যোৱাৰ পিছতে কামবোৰ আৰম্ভ হৈ যায় সোনকালে কামবোৰ কৰি আজৰি হ'লোঁ যদিও খাওঁতে 10:30 বাজিয়ে গ'ল আৰু আজি ভিডিঅ'টো তেনেহ'লে আৰম্ভ কৰোঁ অকল এই ছোৱালীজনীয়ে মানি খায় এইটো দুষ্ট নকৰিবা আকৌ এনেই খুলি আছে বা নিজে খাবলৈ লৈছে বা আকৌ ৰ'বা হাত আছে আমাৰ ৰাতিপুৱা খোৱাৰ পৰ্বটো 3টা ভাগত হয় নক্ষত্ৰৰ স্কুল থাকিলে সি ৰাতিপুৱা খাই বৈ ভাত খাই যায় আৰু টিফিন লৈ যায় ৰুটি চব্জি এনেদৰে আৰু দেউতাকে তাক চাহ খাই স্কুলত থ'বলৈ যায় আকৌ আহি দেউতাকে ভাত বা কিবা ৰুটি চুটি খাইহে ডিউটিলৈ যায় ৰ'বা আকৌ আৰু মই একেবাৰে কাম বন কৰি ঘৰ চৰ সাৰি মচিহে মই খাওঁ গতিকে স্কুল থাকিলে আমাৰ মুঠতে একেলগে খোৱা নহয় 3টা ভাগতে খোৱা হয় ইমান ৰাতিপুৱা খাবও মন নাযায় মোৰ 10:30 11টা বাজিবই হয় কাম বন কৰি আজৰি হওঁ মানে আৰু এতিয়া আকৌ লাহেকৈ বনাবলৈ হ'বই আকৌ মই ভাগে ভাগে যিহেতু মোৰ মনলৈও বনাব লাগিব টিভিটোৰ চাউণ্ডটো কমাই থৈছোঁ সেইকাৰণে তাই টিভি চাউণ্ড দিবলৈ কৈ আছে গান চাই আছে হয় নাই গান চাবা জোতা আমাৰ তগৰ ফুল এতিয়া পিছতীয়াকৈ ফুলিছে এইজোপা পিছতীয়াই হয় মাৰ ঘৰৰ পৰা অনা ডাল ৰুইছিলোঁ আৰু এতিয়া কেইবাবছৰৰ মূৰত ধুনীয়া হৈছে এইজোপা বিলাহী শেষ ভাঙি শেষ কেঁচাতে ছিঙি ছিঙি মোৰ মানে বিলাহী শেষ এজোপা চব পালে কেঁচাতে ছিঙে এজোপা সেই ডালটো লুকাই আছিলে আজি সেইটোও দেখিলে সেই টেঙেচি ফুলবোৰ ইমান ধুনীয়া লাগে দেখিবলৈ যদিও অসংখ্য হয় টেঙেচি এই ষ্ট্ৰবেৰীজোপা এইবাৰ বহুত দিন হ'ল বহুত দিনৰ মূৰত ফুলিছে কিন্তু লাগিব নাই গম নাপাওঁ এতিয়াও ফুলা দেখিছোঁ বাৰু ইমান দিনৰ মূৰত নুফুলে বুলিয়ে ভাবিছিলোঁ এইপিনে ভাত বনাই আছোঁ এইপিনে মৌমনৰ লগত এবাৰ ভিতৰ এবাৰ বাহিৰ কৰি আছোঁ হঠাতে ক'লা মলা কৰি একদম বিৰাট ডাঙৰ বৰষুণ আহিলে আৰু মই এইপিনে বনাই আছোঁ মৌমনে দেউতাকৰ লগত বৰষুণ চাই আছে মৌমনো বৰষুণ চাইছা কি দিছে বতাহ বতাহ এনেকৈ মাৰিছে বৰষুণ কেনেকৈ পৰিছে ল'ৰাক স্কুলৰ পৰা আনিব লাগে আৰু এইটো টাইমতে সদায় বৰষুণ দিয়ে হয় স্কুললৈ যোৱা সময়ত নহ'লে স্কুলৰ পৰা আনিব সময়ত আৰু মই আজি বনাই আছোঁ ঢেকীয়া মুৰ্গী মাংসতে ৰেচিপি দেখুওৱা নাই আগতে ব্ৰইলাৰ মাংসৰ লগত ঢেকীয়া ৰেচিপি দিয়া আছে আমাৰ তগৰ ফুল একদম ফালি জালি আছে বতাহত
দেখিছে কেনেকুৱাকৈ বতাহত বৰষুণ যে উৰি উৰি অহা নিচিনা হৈছে। দাদা তিতিবুৰি আহিলে। দাদা আহি গ'ল নামো ন দেউতাকে ৰেইনকোটৰ ভিতৰত ভৰাই আনিছে। বেটা অকণমান নাই দিলা ৰৈ দিবলগীয়া হ'ল কেনেকুৱা ডাঙৰ বৰষুণ। চব ল'ৰা ছোৱালী ৰৈ আছে। বানপানী আমাৰ ঘৰত সেই চুকৰ কোনোবা এটা চুকৰ পৰা আছে সোমাই তলত সেইখিনিতে নহয় সেইখিনিতে ক'ৰবাত ৱালৰ তলত অকণমান ক'ৰবাত চাগে ফাক আছে সেইফালে আহে। মই মানে খুৱাবলৈ গৈ আজি গধূলি বহুত দিনৰ মূৰত ময়ো শুই ল'লোঁ আৰু অকণমান শুই দিলোঁ কাৰণে ভালো লাগিলে, তাতে বতৰটো ভাল আছিলে আৰু এওঁ গৈছে অকণমান বজাৰলৈ কিবা এটা আনো বুলি। তাৰপিছতে এতিয়া গধূলি 7টা বাজিবলৈ হ'ল। মোৰ মন মাজে মাজে উঠিয়ে আকৌ শুই যায়। এতিয়া তাই উঠাব লাগিব, তেতিয়াহে অলপ খেলি ল'লে আকৌ ৰাতি শুব ভালদৰে। তাৰপিছত চাহ একাপ খাই লওঁ, আকৌতো ল'ৰাক পঢ়াব লাগিব, হোমৱৰ্ক থাকিলে এইবিলাক কৰাব লাগিব, গধূলি কামখিনি আৰম্ভ হৈয়ে যাব। কচৰিয়ে লালমোহনে চাহ একাপ খাই লওঁ। আমাৰ নক্ষত্ৰৰ ফেভাৰেট কচৰি পালে মানে। মা কি কৰিছা? মই মাংস বনাবলৈ লৈছোঁ। দেউতাহে বনাব। দেউতাই নবনাই চাগে, দেৰি কৰিব। এফালে যাম এতিয়া অকণমান বেলেগ ধৰণে বনাম বুলি ভাবিছোঁ। চিকেন লেগ পিচ, চিকেন লেগ পিচ। চিকেন জাতিলাওৰ লগত জাতিলাওডোখৰ ৰুকি লওঁ এনেকৈ। সেইখিনি জাতিলাও ৰুকি লৈছোঁ, এডোখৰ লৈছোঁ, বেছি লোৱা নাই। মিঠাতেল দিছোঁ। আলুকেইডোখৰ প্ৰথমতে ফ্ৰাই কৰি লৈছোঁ। কেইটামান চানা বিচাৰি আহিলে হাতত। তুমি খালাই দেখোন এতিয়া আকৌ শুকান শুকান বস্তুবোৰ খাই দিম। পঢ়াটো হ'ল হ'লেই সুধিলে মানে নোৱাৰা। মন শুই উঠিলে আলুখিনি ফ্ৰাই কৰি অলপ পিছত বাকীখিনি বনাম। অলপ দেৰি কাৰণে গেছটো বন্ধ কৰি দিছোঁ। আজি মন এতিয়া 8টা বাজিলে, এতিয়া উঠিছে। উঠিয়ে চিধা এইজনী উঠিয়ে চিধা কি হ'ল বি আজি নুঠে ছোৱালীজনী। চা আঁঠুৱাখন বেটা উঠাই দিয়া। আজি ছোৱালীজনী উঠিবলৈ মন নাই যে। আকৌ এতিয়া কেৰাহীখন গৰম কৰি ল'লোঁ, তাতে পিঁয়াজ দুটা কাটি থৈছিলোঁ সেইখিনি দি দিছোঁ। অকণমান ৰঙচুৱা হ'বলৈ দিছোঁ। এতিয়া খুন্দি লোৱা আদা নহৰুখিনিও দিছোঁ আৰু লগতে 5-6টামান জালুকো খুন্দি লৈছিলোঁ তাৰ লগতে। হালধি দি দিলোঁ অকণমান। মোৰ মানে বদমাছি কৰি আছে, কোচত উঠি আছে। মিট মছলাটো অলপ দি দিছোঁ, জিৰা অকণমান, ধনিয়া অকণমান। এতিয়া ব্ৰইলাৰ চিকেন দিলোঁ, 300 গ্ৰামমান হ'ব। তাতে সোৱাদ অনুযায়ী নিমখো দি দিলোঁ, যিহেতু আলু থাকিব সেয়ে অলপ সৰহকৈ নিমখ দিছোঁ। অকণমান দেৰি সিজিবলৈ দিছিলোঁ। এয়া মাংস ধুনীয়াকৈ ৰঙচুৱা হ'বলৈ ধৰিছে, পানীবোৰ শুকাই গৈছে। আৰু ইয়াতে মই এতিয়া আলু দি দিছোঁ, লগতে বিলাহীও দি দিওঁ। বিলাহীবোৰ গলিব ধৰিছে আৰু ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে। অকণমান মাংসবোৰ ৰঙচুৱা হৈ গ'লে পানী দিলেও খুব ধুনীয়া ৰং ওলায় মাংসৰ। এই পিঁয়াজৰ সৈতে অকণমান ৰঙচুৱা হ'বলৈ দিলোঁ। এতিয়া চুচি থোৱা জাতিলাওখিনিও দি দিছোঁ। এইখিনি ভালদৰে লৰাই পিনে অকণমান সময় আকৌ সিজিবলৈ দিম, যিহেতু জাতিলাও সিজিব লাগিব। বাকীবোৰ অলপ সিজিলেই, সেয়েহে অকণমান ঢাকন দি সিজাই লওঁ। আৰু জাতিলাও পানীৰে মাংসৰ লগত মিক্স হৈ খুব ধুনীয়া ৰসটো সোমাই যাব মাংসৰ সৈতে আৰু খুব ধুনীয়া টেষ্ট হ'ব। এয়া জাতিলাও সিজি মাংসৰ সৈতে মিক্স হৈ গৈছে। এনেদৰেও শুকান ভাজিৰ দৰে মাংস এনেদৰেও খাব পাৰে শুকানকৈ, আৰু নহ'লে অলপ গ্ৰেভি কৰিও খাব পাৰে। মই অকণমান পানী দি ল'ম, গৰম পানী, আৰু অলপ গ্ৰেভি কৰিম, তেতিয়া
খুব ধুনীয়াকৈ জাতিলাও ৰসৰ সৈতে মাংসৰ সোৱাদটো ভাল লাগিব এনেকৈ শুকানকৈ ভাল লাগে নহ'লে অলপ গ্ৰেভিটো মোৰ ল'ৰাই ভাল পায় কাৰণে এনেকৈ গ্ৰেভিটো অলপ কৰি দিছোঁ গ্ৰেভিটো ডাঠো হয় আৰু খাবলৈও ভাল হ'ব মাংস যিহেতু সিজিছে অলৰেডি চেনি অকণমান দি দিছোঁ আলুবিলাকো সিজিলে ধুনীয়াকৈ মাত্ৰ 1-2 মিনিট আৰু এয়া জাতিলাও দি বনোৱা চিকেন ৰেডি হৈ গ'ল আপোনালোকে বনাই চাব খুব ধুনীয়া ৰং হৈছে আৰু গ্ৰেভিটো ডাঠ হোৱাৰ লগতে খাবলৈও ভাল পাব এয়া জাতিলাও দি ৰন্ধা চিকেন দেখিছে খুব ধুনীয়া হৈছে পুষ্পাৰাজ মে ঝুকেগা নেই সালা আজিৰ ভিডিঅ'টো তেন্তে ইমানতে শেষ কৰিছোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব বাই কৈ দিয়া Bye. টাটা টাটা কৈ দিয়া